5 দিনৰ কাৰণে এখনতে আমি সবে ট্ৰেভেল কৰিম। মই পিছফালে পাপা আগত বহিছে। তিস্তা নদী আমি ব্ৰেকফাষ্ট কৰিবৰ কাৰণে এখন ৰেষ্টুৰেণ্টত সোমাইছোঁ। ইয়াতে পুৰা ৱৰ্ল্ড কাপৰ এই সব কাণ্ট্ৰিজৰ ফ্লেগছ লগাই দিছে। ব্ৰেকফাষ্ট টাইম। গেংটক পাই গ'লোহি ফাইনেলি। এতিয়া হোটেলৰ ফালে গৈ আছোঁ। হাউজ দ্য জোছ? বহুত ধুনীয়া ঠাণ্ডা ঠাণ্ডা বতাহ বলি আছে। আমাৰ ৰুমৰ পৰা এইটো ভিউ so pretty. Lunch time. ৰ'বত উঠিব আহিছোঁ আমি। ইয়াৰ পৰা ভিউটো ধুনীয়া। हेलो आपा বৰষুণ আহি গ'ল। জেগা ফুৰি মেলি আহিলোঁ। বৰষুণ দি আছিলে। তাৰপিছত মাহঁতৰ বোলে টোপনি ধৰিছে, সেইকাৰণে আকৌ হোটেললৈ আহিলে। বাট মোৰ আৰু ভাইটিৰ জ'চটো এজ ইউজুৱেল হাই। চ' আমি এতিয়া যাওঁ MG মাৰ্গলৈ। দিছ ইজ আৱাৰ আউটফিট। লেটছ গ'।
আপনি ব্যাগ সবলে পেকিং কৰি লৈ আনিছোঁ MG মাৰ্গৰ পৰা। ভাইটি আৰু মই MG মাৰ্গ ফুৰি আহিলোঁগৈ। মাহঁতি নগ'ল, চবৰে ভাগৰ লাগিলে, সেইকাৰণে আমি দুটাই গ'লোঁ আৰু তাতে গৈ চালোঁ দোকানবোৰ, তাৰপিছত খালোঁ কিবা কিবি, ভাল লাগিলে। এতিয়া শুই থাকোঁ আৰু ইফালে আমাৰ এইটো নাইট ভিউ ৰুমৰ পৰা। 10টা বাজিলে, এতিয়া শুই যাওঁ আৰু। চ' য়েছ, আজিৰ ব্লগটোত ইমানেই আছিলে। থেংক ইউ ফৰ ৱাচিং। গুড নাইট।